মই উপস্থিত আছোঁ মঙ্গলদৈ নিকটৱৰ্তী গৰু বান্ধাত আৰু এই গৰু বান্ধা অঞ্চলত এতিয়া বানে প্লাৱিত কৰিছে নোৱা নৈ যি বাঢ়নি পানী এই বাঢ়নি পানীয়ে কেইবাটাও অঞ্চল প্লাৱিত কৰাৰ লগে লগে আতংকত ভুগিছে ৰাইজ যিহেতু পানী বাঢ়ি আছে আৰু ভূটানৰ পৰা নামি অহা এই নদীয়ে আচলতে ন ন অঞ্চল বানত প্লাৱিত কৰাৰ আশংকা কৰা গৈছে আমি এখন ঘৰত আছোঁ এইখন ঘৰত এতিয়া এইধৰণে একাঠু এককাল পানী ঘৰৰ আচলতে ঘৰৰ যি ভিতৰত এতিয়া যিকোনো মুহূৰ্তত পানী সোমাব পাৰে পানী বাঢ়ি আছে আৰু কৈছোঁৱেই যে নোৱা নৈৰ যি বাঢ়নি পানী এই বাঢ়নি পানীৰ ফলত এই ধৰণে প্ৰতিঘৰ পৰিয়ালৰ ঘৰতেই প্লাৱিত কৰি পেলাইছে এইখিনি কি গাওঁ কয় বাইদেউ আমি আছোঁ এইটো লাইনত ভালেকি ঘৰৰ মানুহ আছোঁ আৰু প্ৰত্যেক বছৰে এনেকুৱা পানী আহে এইবাৰ অলপ বেছি হৈছে আমাৰ ঘৰ দুৱাৰ ভাঙিয়ে গৈছে আধা আধি বেৰা চেৰাবিলাক ভাঙি গৈছে পাকঘৰত গোটেই সোমাইছে পানী তাৰপিছতে ৰাতিটো পনী যাই থাকোঁতে পানী আহিল তিনিটামান বজাৰ পৰাই গমেই নাপাওঁ বাহিৰত থকা বস্তুবিলাক চব উটি গ'ল গৰু ছাগলী একদম মানে আধা আলানি হৈ গ'ল চব তাৰপিছতে আৰু খোৱালেও অসুবিধা হৈছে পানী বিশেষকৈ পানী নাই আমাৰ দমকল চমকল চব তাৰমানে উৰি গৈছে

বহুত আছিলে একদম মেইন ৰাস্তাৰ পৰা হৈ ভাঙি গৈছে এতিয়া অকণমান হৈছে বাৰু নিশ্চয়কৈ পুনৰ দেখুৱাইছোঁ এইখন এখন ঘৰ আৰু এই পৰিয়ালটো এতিয়া সেইধৰণে নিশা হঠাৎ পানী বঢ়াৰ লগে লগে কোনো বস্তু যেনেকৈ সাম সামৰিব নোৱাৰিলে সকলো পানীত ইতিমধ্যে যা গৈছে পানী দুটি গৈছে ঘৰৰ যি গৰু ছাগলী পশুধন আছে পশুধনসমূহ এতিয়া আলাই আথানি হৈছে এই ধৰণৰ আছে কিন্তু এতিয়ালৈকেতো অলপ কোনো ধৰণৰ খাদ্য সামগ্ৰী যোগান ধৰা হোৱা নাই আমি দেখুৱাইছোঁ মঙ্গলদৈ নিকটৱৰ্তী গৰু বান্ধা অঞ্চলৰ দৃশ্য আৰু এই গাঁওখনত আচলতে প্ৰতি বছৰে এই ধৰণৰ বানত প্লাৱিত হয় বিগত বছৰসমূহ যদিও বানত প্লাৱিত হয় এইবাৰ কিন্তু পানী যথেষ্ট বাঢ়িছে কৈছোঁৱেই যে ভূটানৰ পৰা নামি অহা এই যি বঢ়নি পানী এই বাঢ়নীয়া পানীয়ে কিন্তু এতিয়া বিস্তীৰ্ণ অঞ্চল প্লাৱিত কৰি পেলাইছে ইতিমধ্যে উল্লেখ কৰিব লাগিব যে যি গুৰুত্বপূৰ্ণ এটি পথ যিটো পথেৰে ওপৰে সুৰা হুৰে পানী বাগৰিছে যিটো মঙলদৈ ভুটীয়া চেঙৰ যি গুৰুত্বপূৰ্ণ পথ এই পথটোৰ ওপৰেও পানী সুৰা হুৰে পানী বাগৰিছে যিকোনো মুহূৰ্তত এই পথটো ছিঙি যাব পাৰে সকলোৰে ঘৰতহে একত একাঠু এককাল পানী ঘৰৰ ভিতৰত পানী ঘৰৰ বাহিৰত পানী সকলো প্ৰায় পৰিয়ালৰ ঘৰত পানী হয় আচলতে যোৱাকালিৰ পৰাই পানীটো বৃদ্ধি হৈছে এতিয়া কথাটো কি আমাৰ ইয়াত আচলতে যিহেতু স্থায়ী কোনো মাথাউৰিৰ নিৰ্মাণ হোৱা নাই আজিৰ তাৰিখলৈকে সেইকাৰণে এই সমস্যাটো আচলতে আজিৰ সমস্যা নহয়তো আমাৰ দীৰ্ঘদিনীয়া সমস্যা আগৰ পৰাই আমি এই বানপানীৰ এই কবলত আমি পৰি আহিছোঁ এতিয়া কথা আমাৰ এটা বিনম্ৰ অনুৰোধ চৰকাৰৰ ওচৰত যিহেতু ইমানটা বছৰে আজিৰ তাৰিখৰ কোনো স্থায়ী সমাধান বা স্থায়ী চিন্তা তেওঁলোকৰ কৰা নাই এতিয়া আমি এটা অনুৰোধ জনাওঁ চৰকাৰখনৰ ওচৰত তেওঁলোকৰ যি আমাৰ দীৰ্ঘদিনীয়া যি আমাৰ মানে চিন্তা যে আমাৰ মাথাউৰি লাগে গতিকে চৰকাৰে যাতে মাথাউৰি নিৰ্মাণ কৰি আমাৰ এই বৃহৎ অঞ্চলৰ যাতে বানপানীৰ যি সমস্যা এই সমস্যা দূৰ কৰিব বুলি আমি আশা কৰিছোঁ ৰাইজৰ দাবী যে মথাউৰি নিৰ্মাণ নকৰিলে কিন্তু এই যি ভয়াৱহ প্ৰলয়নকাৰী বান এই বান কিন্তু প্ৰতি বছৰে হৈ থাকিব যদিও পানী কমিব পুনৰ বাঢ়িব পুনৰ বাৰিষা অহাৰ লগে লগে এইসকল লোকৰ মাজত এই এই ধৰণৰ এক অৱস্থা হ'ব যদি মথাউৰি নিৰ্মাণ কৰা নহয় ৰাইজৰ দাবী যে মথাউৰি নিৰ্মাণ কৰা হওক আৰু এই পুনৰ দেখুৱাইছোঁ ঘৰসমূহৰ কি ধৰণৰ এই অৱস্থা ঘৰৰ ভিতৰত ঘৰৰ বাহিৰত সকলোতে পানী আৰু পানী প্ৰলয়ংকাৰী বানৰ ফলত যেন পুনৰবাৰ দৰঙৰ বিস্তীৰ্ণ অঞ্চল প্লাৱিত কৰি পেলাইছে দৰঙৰ চিপাঝাৰ চিপাঝাৰ ৰাজ বাতৰিঘাট ৰাজচক্ৰ অন্তৰ্গত প্ৰায় দহখনকৈ গাঁও বানত প্লাৱিত হৈছে পথাৰ ইতিমধ্যে পানীৰ তলত যি খেতি খেতি আছে বিশেষকৈ কঠীয়া সিঁচিছিলে কঠীয়াসমূহ নষ্ট হৈ গৈছে লগতে এই যি মঙলদৈ নিকটৱৰ্তী কেইবাখনো গাঁৱত এতিয়া এই ধৰণে নোৱা নৈৰ বাহনীৰ পানীয়ে প্লাৱিত কৰি পেলোৱাৰ লগে লগে হাহাকাৰ এক অৱস্থাৰ সৃষ্টি হৈছে